গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰোঁ সকলোৰে ভালেই চাগে। মাই হোম ষ্টৰী চেনেলটোলৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। আপোনালোকৰ দিনবিলাক কেনেকৈ চলিছে বাৰু? মোৰো সেনেকুৱাই আৰু এইকেইদিন ডেইলি ব্লগেই দি আছোঁ। ক'তো ওলাই যোৱা নাই, কাৰণ আমাৰ এওঁ ঘৰতে নাই। আৰু আজি মনটো ভাল লাগি আছে, আৰু আমাৰ এওঁ ট্ৰেইনিং আজি শেষ হ'ল আৰু কলকাতাৰ পৰা ৰিটাৰ্ণ হৈ আহি আছে ফ্লাইটত। ৰিপৰ্টিং টাইম আছিলে 8টাত, এতিয়াতো 9:30 হ'বলৈ হ'ল আৰু কিজানি তেওঁলোকে পাবলৈ হৈছে চাগে। তাৰপিছতে সেয়াই আজি দিনটো কেনেকৈ কটাওঁ সেয়া আপোনালোকক দেখাম বাৰু আগলৈ। আৰু বেছি কথা নকওঁ, আগলৈ চাই থাকিব। আৰু মোৰ চেনেলটো যোনে নতুনকৈ চাইছে, ভিডিঅ'বিলাক যদিহে ভাল পাইছে, আপোনালোকে প্লিজ মোৰ চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কি হ'ল? শুইছে, তুমি ভালকৈ ব্ৰাছ কৰা আকৌ, নহ'লে পাপাই ক'ব, তোমাৰ মুখখন ইমান লেতেৰা, দাঁতকেইটা ইমান লেতেৰা য়েল্ল' হৈ আছে, ক'ব। ভালকৈ ব্ৰাছ কৰা, ভালকৈ ব্ৰাছ কৰা। স্পীড একদম লাহে লাহে কৰে নেকি? আৰু এইফালে আমাৰ মায়ে নাতিয়েকক খুৱাই আছে। লাগি নাথাকিলে নাখায় ভালকৈ, সেইকাৰণে মায়ে নিজেই খুৱাই দিছে। ময়ো এই লাডুক খুৱাই দিলোঁ। আৰু ল'ৰা ছোৱালীক খুৱাওঁ বুলি ক'লে জানেই আৰু কিমান লাগি থাকিব লাগে, ইহঁতৰ লগত দৌৰি থাকিব লাগে, নিজে কেতিয়াও লৈ নাখায়। আৰু ময়ো চাহ অকণমান খাই ল'লোঁ ৰাতিপুৱাই। তাৰপিছতে এইফালে তাক অলপ বিজি কৰাই দিলোঁ, কালাৰ চেক কৰিব দিছোঁ, নহ'লে দিনটো বদমাছ কৰি থাকে, পানী খেলি থাকিব বিচাৰে, কাম বঢ়াই থাকে। এইফালে টিভিটোও লগাই দিব ক'লে, কাৰ্টুন চাই চাই কালাৰ কৰিম বুলি ক'লে। আৰু মায়ে বজাৰলৈ ওলাই গৈছিলে, এয়া মাছ আনিলে, মাছৰ লগতে আজি খাম বুলি ভাবিলোঁ। আৰু এইফালে বিলাহী আৰু ধনিয়া জোল কৰি এনেকৈ খাম বুলি ভাবিছোঁ। আৰু এইফালে মায়ে বাচি আছে খুতৰাখিনি, ভালকৈ এইফালে চফা কৰি লৈছে মাছৰ লগত খাবলৈ। আৰু মই এইফালে মাছ ফ্ৰাই কৰি আনিছোঁ। তাৰপিছতে আমি 4টায়ে ভাত খাব লাগিব আৰু যিহেতু আমাৰ অলপ দেৰি হ'ব বুলি ক'লে, এয়াৰপৰ্টত অলপ সময় ৰখিব লাগিব বুলি ক'লে, সেইবাবে তেওঁ তাতে খাম বুলি ক'লে। সেইকাৰণে আৰু ময়ো এইফালে ইয়াত ভাজিছোঁ এইখিনি জোলখিনি। এয়া এইফালে পালেহি আৰু তেওঁ ফোন নকৰিলে যে পালোহি বুলি, ঘপককৈ আহি গ'ল। তাৰপিছতে মই লৰালৰিকৈ ভিডিঅ' এটাকে কৰি থ'লোঁ। আৰু বহুত দিনৰ মূৰত লগ পোৱাৰ নিচিনাকৈ একদম দুয়োটাই বহুত হেঁপাহ কৰিছে, একদম দাঙি লৈছে। আৰু সঁচাকৈ দুদিনমান নাথাকিলে কিবা মনটো বেয়া লাগি যায়, আঁতৰি থাকিলে মানে ভাল নালাগে। আৰু ইহঁতেও বহুত মিছ কৰি আছিলে দেউতাকক। তাৰপিছত আহি পোৱাৰ লগে লগে একদম কোচত উঠি লৈছে, আৰু এয়া মানুহ একদম কোচত উঠি ল'লে। আৰু আমিও খাই বৈ আজৰি হৈ ল'লোঁ। আপোনালোকৰ ভিডিঅ' নেদেখুৱালোঁ, আৰু কিমাননো দেখুৱাম খোৱাৰ ভিডিঅ'। আৰু সন্ধিয়া পৰত কি বনাওঁ কি নবনাওঁকৈ সেই আলু ভাজি, তাৰপিছতে আৰু বৰা চাউল এনেকৈ জলপান নিচিনাকৈ খালোঁ। আৰু তাৰপিছতে আৰু কিনো আনিছিলে আনবক্সিং কৰিবলৈ একদম এক্সাইটমেণ্ট হৈ আছিলোঁ। আৰু সেয়া এতিয়া আপোনালোকক দেখুৱাইছোঁ। যিহেতু আমাৰ ফেমিলি ডাঙৰ আৰু আমাৰ জইণ্ট ফেমিলি হয়, সেইকাৰণে যিমান সামৰ্থ্য আৰু সকলোৰে বাবে সৰু সৰু কিবা এটা আনিছে আৰু উপহাৰ হিচাপে। আৰু এয়া মালে আনিছিলে এযোৰ চেণ্ডেল, কালাৰটো এনেকুৱা নেভি ব্লু টাইপৰ, মৰম লাগিছে চেণ্ডেলযোৰ, আৰু পিন্ধিবলৈ বেলেগ কমফৰ্ট হয়, কোমল হয় চেণ্ডেলযোৰ। মায়ে পিন্ধি ভাল পাব, আৰু মাৰো পচন্দ হৈছে চেণ্ডেলযোৰ। আৰু এই ফ্ৰকটো আনিছে মোৰ দাদাৰ ছোৱালীজনীৰ কাৰণে, সোণমণিৰ কাৰণে। বিৰাতে মৰম লাগিছে, বহুত ধুনীয়া, তাইক পিন্ধিলে বহুত ধুনীয়া লাগিব। আপোনালোকে ভিডিঅ'ত দেখিছে চাগে তাইক, শকত যে তাই, একদম ধুনীয়া লাগিব। তাৰপিছতে আৰু সকলোৰে বাবে সৰু সৰু কিবা কিবি আনিছে। আৰু আমাৰ এইবিলাক দেখিছেই, কাপোৰকেইযোৰ ঘৰৰ ভতিজা ল'ৰাকেইটাৰ কাৰণে আনিছে। আৰু
যিহেতু এটা এটাকৈ দেখুৱাই থাকিলে আপোনালোকৰ বহুত সময় যাব আৰু সেইবাবে মই একেলগতে গোটেইখিনি এনেকৈ সজাই মেলি আপোনালোকক দেখুৱালোঁ আৰু কি আনিলে। এয়া দেউতাহঁতৰ দুইজন, মোৰ দেউতা আৰু তেওঁৰ দেউতাৰ কাৰণেও আনিছে চেণ্ডেল দুযোৰ। তাৰপিছতে আমাৰ কাৰণে এয়া আনিলে শ্বল এখন আৰু এই দুটা মোৰ কাৰণে আনিলে দুটা কুৰ্তি, চিকেন কাৰী কুৰ্তি। কালি যিহেতু ভিডিঅ'টো শেষ কৰিব নোৱাৰিলোঁ, চ' আজি আকৌ কণ্টিনিউ কৰিছোঁ আৰু আমি ওলাইছোঁ মাক থ'বলৈ। মাৰ মানে আজি বিশেষ কাম এটা আছিলে, সেইবাবে মাক থ'বলৈ ওলালোঁ আৰু আমিও মানে তিনিচুকীয়া ঘৰলৈ বুলি ওলালোঁ। তাৰপিছতে কালি মোৰ হাজবেণ্ডে অনা সেই বস্তুকেইটাও বোলো ঘৰত গৈ দি থৈ আহোঁগৈ, ভাল পাব সিহঁতি বুলি, সেইবাবে ওলালোঁ আৰু এইফালে লাডু টোপনি ধৰিছে। ৰাতিপুৱা সোনকালে উঠিলে অকণমান টোপনি নিচিনা লাগে বাৰু। আৰু ইহঁতৰ বাচ্ছা পোৱালিকেইটাৰ কাৰণে একদম চিপছ আৰু কিবাকিবি বিস্কুট চিস্কুট লৈ ল'লোঁ আৰু সেয়াই আমি লাহেকৈ পামগৈ আৰু মাক নমোৱাটো ভিডিঅ'টো কৰিবলৈ নহ'লেই, গাড়ী আহি আছিলে, চ' সেইকাৰণে মই ভিডিঅ'টো নকৰিলোঁ। আৰু এইফালে আহি পালোহি আৰু আমাৰ ঘৰটো, আৰু অলপ টাৰ্ণিং লৈ আমাৰ ঘৰটো আপোনালোকে দেখিব। তাৰপিছতে এয়া আৰু পামহি আৰু এয়া দেখিছে অৰেঞ্জ কালাৰ ঘৰটো আৰু এই টাৰ্ণিংটো পায়ে এয়া সিহঁতি গমেই নাপায় যে আমি আহিছোঁ বুলি, ঘপককৈ অহা নিচিনা হৈ গ'ল। আৰু এইফালে আমাৰ মানে একদম গেটখন খুলি দিছে আৰু প্ৰায় সিয়ে খুলি দিয়ে গেটখন। আমি আহিছোঁ বুলি খুব ভাল পায় সিহঁতে, আমি আহিলে মানে একদম খুব ফূৰ্তি পায়। আৰু এয়া আহি একদম দেউতাক দেখিছোঁ WWE পৰা চাই আছে। ধুনীয়া লাগিছে, শকত পিন্ধিছা ভাল লাগিছে নাই? কোনোবা ভাল লাগিছে নাই? কাপোৰটো ভাল লাগিছে কাপোৰটো। এইটো আপুনি এনেই কেতিয়াবা বোলে ক'ৰবাত গৈছে ওচৰতে আৰু মন কেনে আছে? টায়াৰ আছে নি অলপ? টায়াৰ আছে নেকি? আৰু এইফালে আমাৰ বাবালৈ নতুন কাপোৰ পিন্ধিবলৈ পাপাকক খুলিব দিছে, আৰু এইফালে উন্মনে অলৰেডি পিন্ধিলে, আৰু এইফালে মাইনাও ট্ৰাই কৰি চালে, বৰ ধুনীয়া লাগিছে তাইক, লাহি পাহি লাগিছে, ধুনীয়া লাগিছে। আৰু দদাইকে আনিব জানিলে আৰু এইফালে ইহঁত দুজনীক চাওকচোন কিমান লাজ, মুখখন নুলিয়াই দুইজনী এযোৰ ট্ৰাই কৰি চাইছে আৰু দুফালে দুপাত, কোনজনী কোনযোৰ লয় আৰু সিহঁতিহে জানে আৰু। এয়া তাই দেখুৱাইছে আৰু মই ভিডিঅ' কৰোঁ বুলি কোৱা দেখি। আৰু এইফালে আহি আৰু ভাতত লাগিবলৈ হ'লেই আৰু মই ক'লোঁ সেই মাংসখিনি মই বনাই দিওঁ দিয়া বুলি। তাৰপিছত সেই বাইদেউহঁতে সেই আলু পিঁয়াজবিলাক কাটি দিলে আৰু ৰেডি কৰি থৈছিলে। তাৰপিছত আৰু আজি যি গৰম পৰিলে, মই কাপোৰযোৰ সলাবলৈ সময়ে নহ'ল আৰু ৰুমলৈ নগ'লোৱেই। তাৰপিছতে সেই এনেকৈয়ে অকণমান চাহ তাহ খাই মেলি আৰু সেই পাকঘৰত লাগিলোঁ। আৰু এইফালেও মই মাংস বনাই ৰেডিয়ে হ'ল আৰু মই এইফালে বনাইছিলোঁ চিকেন কাৰী। কেনেকুৱা লাগিছে, ভাল লাগিছেনে বাৰু দেখাতটো বাৰু ঠিকেই লাগিছে বাৰু। আৰু ভাবিলোঁ মোৰ তিনিচুকীয়া ঘৰৰ ৰুমটো অলপ দেখুৱাই দিওঁ, আৰু ৰুমটোত বিশেষ তেনেকৈ একো নাই। দুলীয়াজানলৈ কোৱাৰ্টাৰলৈ যেতিয়া আহিলোঁ তেতিয়া ভালেখিনি বস্তু মই তালৈ লৈ গ'লোঁ, বিয়াৰ যিখিনি বস্তু। ইয়াত অকল মোৰ গডৰেজটোহে আৰু শ্ব'কেছটো মই থৈ গ'লোঁ, বাকী যিকেইটা লাগতিয়াল সেইকেইটা লৈ যাবলগীয়া হ'ল। আৰু ইয়াত মই এখন নতুন ষ্টীলৰ বিচনাখন কিনি থৈ গ'লোঁ আৰু পিছত লাগিব বুলি, কেতিয়াবা আহিলে লাগিব বুলি। আৰু এইফালে আছে মোৰ বাথৰুমটো, লগতে এটেচ হৈ আছে, আৰু সেইটোৱে সেয়াই আৰু ৰুমটো দেখুৱালোঁ আপোনালোকক অলপ চলপ।
আৰু কেতিয়াবা আহিলে আকৌ মোৰ তিনিচুকীয়া ঘৰটো ভালকৈ আপোনালোকক দেখুৱাম বাৰু। আৰু আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজিলৈ আহিছোঁ, আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে।